ছাত্ৰ-ছাত্ৰীসকল এতিয়া মই তোমালোকক অনুশীলনীৰ ৰিভিজন 3 অংকসমূহ মই কৰি আছো তোমালোকে মনোযোগ দি চোৱা প্ৰথম কোৱেশ্চনটো দিছে তলৰ কোনবোৰ সংখ্যা পূৰ্ণ ঘন হ'ব এতিয়া ছাত্ৰ-ছাত্ৰীসকল আমি প্ৰথমতে জানিব লাগিব পূৰ্ণ ঘন কাক কয় একেটা সংখ্যাৰ যদি মৌলিক উৎপাদকবোৰ তিনিবাৰকে পূৰণ হয় তেতিয়ালে সংখ্যাটো পূৰ্ণ ঘন বুলি কোৱা হয় প্ৰথমতে মই ধৰি ললো a এটা পূৰ্ণ ঘন সংখ্যা তেতিয়ালে a into a এই a সংখ্যাটো তিনিবাৰ পূৰণ হ'ব লাগিব তেতিয়ালে a সংখ্যাটো পূৰ্ণ ঘন হ'ব এতিয়া মই ধৰি লও 3 যদি তিনিবাৰ পূৰণ হয় তেতিয়ালে 3 এটা পূৰ্ণ ঘন হ'ব 27 অৰ্থাৎ 3 কিউব ইকুৱেল টু 27 বা এইটো হ'ল ঘনমূলৰ চিহ্ন এইটো হ'ল ঘনমূলৰ চিহ্ন এই 3টো আকৌ এনেকে দিলে নহব ছাত্ৰ-ছাত্ৰীসকল এই কথাটো ইয়াত মনোযোগ দি চাবা এইটো হ'ল ঘনমূলৰ চিহ্ন আৰু এনেকে পাতিলে নহব এতিয়া 327 অৰ্থাৎ 27ৰ ঘনমূল 3 হ'ব এতিয়া মই bৰ ঘন যদি a হয় তেন্তে এর ঘনমূল b হ'ব তেন্তে এর ঘনমূল হ'ব b তোমালোকে এই লাইনটো অলপ মনোযোগ দি চাবা এইটো কি বাৰু এসএসএলসি এক্সামত এমসিকিউ হিচাপে আহিছে এতিয়া আমি এইখিনি ধাৰণা পালো এতিয়া মই অংকত যাম তোমালোকে মনোযোগ দি অংকখিনি চাবা ছাত্ৰ-ছাত্ৰীসকল মই দিয়া অংকবিলাক একেবাৰে সহজ পদ্ধতিত কৰি দেখুৱাই দিম তোমালোকে ঘৰত অংকখিনি অলপ চাবা আৰু অলপ কৰিবা তেতিয়ালে নিশ্চয় এক্সামত সাকসেস হ'ব পাৰিবা এতিয়া মই প্ৰথম অংকটো কৰি আছো ইয়াত দিয়া আছে 3757 এতিয়া আমি ইয়াৰ উৎপাদকবোৰ উলিয়াই দিম মৌলিক উৎপাদক বা উৎপাদকবোৰ উলিয়াই দিম উৎপাদকৰ কাৰণে এনেকে পাতিলো পাতাৰ পিছত মই চালো ইয়াৰ সংখ্যাটো যেহেতু 7 যুগ্ম সংখ্যা নহয় গতিকে 2 দি হৰণ নাযায় 3 দি হৰণ যাবলৈ হলে ইয়াত যিবিলাক সংখ্যা আছে গোটেইবিলাক সংখ্যা আমি যোগ কৰি চাম যোগ কৰাৰ পিছত যদি 3 ইয়াত হৰণ যায় তেতিয়াহলে 3 ৰে ইয়াত হৰণ যাব আমি যোগ কৰি চাও 3 plus 7 10 plus 5 15 plus 7 22 3 হৰণ নাযায় 3 নাযায় 4 ইয়াত নাযাব যেহেতু 7 আছে 5 নাযাব 5 হৰণ যাবলৈ হলে 0 আৰু 5 থাকিব লাগিব 6 হৰণ নাযায় যেহেতু 2 আৰু 3 হৰণ গলে 6 হৰণ যাব 7 হৰণ ইয়াত নাযায় 8 নাযায় যেহেতু অযুগ্ম সংখ্যা 9 নাযাব ইয়াত 10 যেহেতু শূন্য নাই নাযায় 11 নাযায় 12 নাযাব এতিয়া আমি 13 দি চাম 13 পাতিলো মই হৰণটো ইয়াত পুংখানুপুংখভাৱে কৰি দেখুৱাই দিম 13 ইয়াত কেইবাৰ যায় বা কিমান সংখ্যা যাব 2 টাইম যাব 26 115 115 তেতিয়া 13 কেইবাৰ যাব ইয়াত যদি মই 9 পাতো 9 into 3 27 7 হৈ যাব 8 times 8 into 3 24 or 4 হাতত থাকিল 2 8 into 1 8 2 10 নামি আহিল 1 1 7 এতিয়া 13 117 ত কিমান বাৰ যাব 13 117 ত 9 times গলে 9 into 3 27 ত 7 roll to 9 into 1 12 11 289 289 গ'ল এতিয়া মই 3 দি চাম 3 ইয়াত হৰণ যাব 2 plus 8 10 10
প্লাছ 9 19ত 3 হৰণ নাযায় সেই আগৰ নিচিনা হ'ল 4 নাযাব 5 যেহেতু 059 নাযাব 6 নাযাব 7 7 ইয়াত নাযাব 7ও নাযাব 7 × 4 28 9ত নাযায় 8 নাযাব 9 নাযাব 10 নাযাব 11 নাযাব এটা মই 12 নাযাব এটা মই 17 দি দিম 17 এইখিনি তোমালোকে চাইছা এতিয়া 17 দি 2 8 9 ক হৰণ দিলে 17 ইয়াত 1 টাইমছ 17 8 পৰা 7 গুচি গ'লে 1 2 পৰা 1 গুচি গ'লে 1 নামি আহিল 9 এতিয়া 17 ইয়াত কেইবাৰ যাব 7 7 বাৰ যাব 7 7 গুণ 49 9 7 থাকিল 4 7 গুণ 7 4 17 ইয়াত 17 বাৰ যাব এতিয়া আমি লিখিব পাৰো এইটো 17 যেহেতু মৌলিক সংখ্যা ইয়াত আৰু হৰণ নাযায় এতিয়া লিখিব পাৰো 3 7 5 7 equal to 13 into 17 into 17 ইয়াত আমি দেখা পালো ইয়াৰ উৎপাদক 3 আৰু 17 3 আছে only 1 times এবাৰ আছে 17 2 times আছে মানে দুবাৰ আছে ইয়াত আমি জানো যে পূৰ্ণ ঘন হ'বলৈ হলে এই 13 সংখ্যাটো ইয়াত তিনিবাৰ থাকিব লাগিব 17 সংখ্যাটো ইয়াত তিনিবাৰ থাকিব লাগিব গতিকে এইটো শৰ্ত যেহেতু ইয়াত পূৰণ হোৱা নাই গতিকে 3 7 5 7 সংখ্যাটো পূৰ্ণ ঘন নহব 3 7 5 7 সংখ্যাটো পূৰ্ণ ঘন সংখ্যা নহব এতিয়া মই 2 নম্বৰ অংকটো কৰি আছো এতিয়া চাম 3375 দিয়া আছে এই সংখ্যাটো পূৰ্ণ ঘন হয় নে নহয় তো ইয়াৰ উৎপাদক উলিয়াওতে ছাত্ৰ ছাত্ৰীসকলে ইয়াত চোৱা ইয়াত শেষত 5 আছে গতিকে 5 এৰে ইয়াত হৰণ যাব 5 ইয়াত 6 টাইমছ 30 30 ইয়াৰ পৰা গুচি গ'লে 3 3 আৰু 7 37 হ'ল 37ত 5 7 টাইমছ ইয়াৰ পৰা এতিয়া 35 গুচি যাব 35 গুচি গ'লে 2 5 মানে 25 5 ইয়াত 5 টাইমছ আকৌ 5 এৰে হৰণ কৰিম 1 টাইমছ 17ত 3 টাইমছ 5 টাইমছ আকৌ 5 এৰে হৰণ কৰিম 5 13ত 2 টাইমছ 7 টাইমছ এতিয়া 3 যাব 3 ইয়াত আৰু উৎপাদক নাই শেষ হৈ গ'ল এইখিনিতে ইয়াত আমি দেখা পালো ইয়াত তিনিটা সংখ্যা আছে 5 3 তিনিবাৰ আছে গতিকে সংখ্যাটো পূৰ্ণ ঘন হ'ব এতিয়া 3 3 7 5 equal to 5 into 5 into 5 into 3 into 3 into 3 অর্থাৎ 3 3 7 5 এটা পূর্ণ ঘন সংখ্যা হ'ব 3375 এটা পূৰ্ণ ঘন সংখ্যা হ'ব এটা ছাত্ৰ ছাত্ৰীসকল মই আকৌ 3 নম্বৰৰ অংকটো কৰি আছো ইয়াত দিয়া আছে 3 3 3 2 যেহেতু এই সংখ্যাটোৰ শেষত 2 আছে গতিকে ইয়াত আমি প্ৰথমতে 2 দি হৰণ দিম 2 1 টাইমছ 6 টাইমছ 6 টাইমছ 6 টাইমছ আকৌ 2 দি দিম 2 8 3 3 এতিয়া যেহেতু অযুগ্ম সংখ্যা আছে 2 দি আৰু নাযায় এতিয়া আমি তিনিটা সংখ্যা যোগ কৰি চাম 8 plus 3 11 11 plus 3 14 14ত 3 হৰণ নাযায়
5 নাযাব, 6 নাযাব, 7 দি ট্ৰাই কৰি চাম, 7 যাব, 1 1 9 1 1 9 টাইম যাব। এতিয়া আকৌ 7 দি ট্ৰাই কৰিম, 7 11ত 1 টাইমছ 4 17। এতিয়া আমি দেখা পালো যে 3 3 3 2 2 2 7 7 17 এর উৎপাদক ওলাইছে। গতিকে ইয়াৰ উৎপাদক বিলাকো একোটা সংখ্যা তিনিবাৰকে ওলোৱা নাই, 2 টাইমছ আৰু 1 টাইমছ ওলাইছে। গতিকে 3 3 3 2 2 পূৰ্ণ গণ সংখ্যা নহব। আমি লিখিব পাৰো 3 2 equal to 2 into 2 into 7 into 7 into 70। গতিকে ইয়াৰ সংখ্যাবিলাক যিহেতু তিনিবাৰকে নহয় ইয়াৰ উৎপাদক, গতিকে এই সংখ্যাটো পূৰ্ণ ঘন নহব। ছাত্ৰ ছাত্ৰীসকল, এতিয়া আছে 4 নম্বৰৰ অংকটো। 4 নম্বৰৰ অংকটো মই কৰি দি আছো। ইয়াত আছে 4096। 4096 এই সংখ্যাটো প্ৰথমতে আমি 2 দি হৰণ দিম। 4 নম্বৰৰ অংক, 2 4ত 2 টাইমছ 0 4 8। আকৌ 2 দি দিলে 2 1 0 2 4। আকৌ 2 দি দিলে 2 5 1 2। আকৌ 2 দি দিলে 2 2 5 6। আকৌ 2 দি দিলে 2 8। আকৌ 2 দি দিলে, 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 এইখিনিলৈকে হৰণ যাব। এতিয়া আমি প্ৰমাণ কৰি চাম সংখ্যা ইয়াত 2 কিমানটা আছে। প্ৰথমতে আছে ইয়াত 3টা, ইয়াত আছে 3টা, ইয়াত আছে 3টা, ইয়াতো আছে 3টা। গতিকে ইয়াত একোটা সংখ্যা তিনিবাৰ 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 তিনিবাৰকৈ আছে। গতিকে 4092 পূৰ্ণ ঘন সংখ্যা হ'ব। আমি লিখিব পাৰো 4096 equal to 2 into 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 2। এবার দুবার তিনবার সাজিয়ে, দুবার তিনবার। গতিকে 4096 সংখ্যাটো এটা পূৰ্ণ ঘন সংখ্যা হ'ব। 4096 এটা পূৰ্ণ ঘন সংখ্যা হ'ব। এতিয়া ছাত্ৰ ছাত্ৰীসকল, পূৰ্ণ ঘন সংখ্যা কেনেকৈ উলিয়াব লাগে নিশ্চয় গম পাইছা। তোমালোকে ঘৰত আৰু কিছুমান সংখ্যা পাতি এনে অলপ ট্ৰাই কৰি চাবা। এতিয়া ছাত্ৰ ছাত্ৰীসকল, মই 2 নম্বৰ অংকটো কৰি আছো। তলৰ সংখ্যাবোৰৰ ঘনফল নিৰ্ণয় কৰা। প্ৰথম অংকটো দিয়া আছে 19। মই এতিয়া 1 নম্বৰ অংকটো কৰি আছো। 19ৰ ঘনফল উলিয়াব লাগে। 19 হোল কিউব বা 19 কিউব ইকুৱেল টু 19 into 19 into 19। একেটা সংখ্যা ইয়াত তিনিবাৰ পূৰণ হ'ব। 19 তিনিবাৰ পূৰণ হ'ল। এতিয়া 19 into 19, 81ৰ 1 আৰু থাকিল 8। 9 into 1, 17। 9 আৰু 8 যোগ কৰিলে 17। 19 1 6 3। আকৌ 19ৰে পূৰণ হ'ব। 9 গুণ 9, 9 6 গুণ 54 হ'ল। এতিয়া 9 into 3 27, 27 5 32। এতিয়া 1 into 1, 1 into 6 6, 1 into 3।
9 5 8 6 6 8 5 9 আমি পালো 6 8 5 9 ইয়াৰ ঘনফল ওলাইছে 6 8 5 9 এতিয়া আমি 2 নম্বৰ অংকটো কৰিম 21 whole cube equal to 21 into 21 1 4 4 আকৌ 21 এৰে পূৰণ দিম 2 8 8 1 6 12 9 9 2 6 1 এতিয়া ছাত্ৰ-ছাত্ৰীসকল 21 হোল কিউব মানে 9261 পালো